Hello friends, welcome to my channel. Today I am going to tell you about a cake recipe, homemade easy cake, which you can make at home. For this reason, we will make a provision for you. I will make a better cake for you. जिकिनी मैं मिक्सित पेस्ट करी लोसु पाउडर करी लोसु हे सेनी दुकाप लोसु और तार लगवत सारी टा कोनी लोसु लो पहले प्रथम टे सेनी आरु कोनी किनी मैं एक लगे फेटी लोसु एक बड़े फैन उल्लवा लो के हाल कोई फेटी लो बोला गये तार पिसोट मैं याते दुकाप मोइडा दिसु आरु एक समुस इलासी गुरी कोरी दिसु देवरो कारने आरु दुकाप रिफाइन ऑयल दिसु अपन लोग के बटर भी दिवो पारे रिफाइन ऑयल बटर जिकुनु दिवो पारे या जोडी अपन लोग के एग निडिया कोई बनाबो भी सारे कुनु लोग के तने हले एगो जगह अपन लोग के दोई दिवो पारे न हले कॉलू दिवो पारे ये बटर तो पूरा स्मूथ वाले के अमी लाहला है क्लॉकवाइज डायरेक्शन में अमी फेटी थकी बोला गये एक ऐसा डायरेक्शन अब फिटिले केक तो भाल होए, बेलक डायरेक्शन अब अमी फिटी थकी बना लगे, अरु खूब बेसी स्पीड ओटु फिटी बना लगे, लहे लहे अमी बहुत हमारे अमी फिटी बना लगी बो, जाते ऐसा स्मूथ केक बेटर रेडी हो जाए, तब इसे यात मैं गार्निशिंग और कारने ड्राई फ्रूट्स यूज़ करूँ, ताकारने मैं आर लोगों टे मैं काजू अलग दी दिम अपना लोग के आरो बेलेग ड्राई फ्रूट्स दिवो को जिले ऊपर दिवो पड़े एक एक टुके अपना लोग के जो जी चॉकलेट के किसे पे बना वो भी सारे टाइम होले यार अपना लोग के कोको पाउडर मिला वो पड़े मैं तो प्लेन केक बनाम बुटी के यार मैं कोको पाउडर निदियो बिहो को मैं बाजार पर केक ऐसा किन्हीं नाट कोई घरत अमी बनाए लोले बेसी भाल होए अरु आलोहित दिवोले भी भाल लगे जब अमी निजे बनवा केक तो निजे बनवा जिकुनो बोस्टो अमी गेस्टों दिवोले भाल पाऊं ये दो हने अमी बेटर तो हम पूर्णा अमी रेडी कोरी लम लहला है अरु टर पिसर ऐता बर्तन नाट लोए मैं तो ओबहनत बेकना करूँ मैं प्रेशर कुकर आटे बनाऊँ प्रेशर कुकर आटे ये बाती टुलटे मैं दी पलाए 45 मिनटों कारने बेक कोइन आरु टापिस्टर टम्बर केक तो रेडी हुए से नेना अमी साइलम जोड़ी भाल कोई भीतर लेके खिजी से नेना सबो कारने अमी ऐडा टूथपिक ना ले जिकुन ऐडल हॉलर हो है अमी खुशी साय जोड़ी साफ़ा हुए उलाया है तने हले अमी गंपाम जे केक तो होई गुसे प्राय 45 मिनट्स लगे ता केक रेडी होते आहसुन अमी कने कोई पिसर प्रोजेक्ट हिनी करुसम इटे अमी होकोलु किनी इंग्रेडिएंट एडोने रेडी करी लोसु चेरी आरो आमंड अलग मा काटे लोसु याते मालो बीटो रख लोसु केक तो दुटा कलर और बनाम ये कारण प्रथम एटा लेयर व्हाइट रखी तार पिसत मैं भीतर रखलम मिलाई पेल पिंकिश कलर एटा लेयर बनाय दिम आमी इयाते गैस ऊपर प्रेसार कुकार रखी तक एखन प्लेट दी दिसु जे गैस तो आमी किछु समय प्री हीट करिब लागिब 10 मिनिट मान हेतु आमी करिम लाहे धीरे प्रथमे आमी मिश्रण तो हे करिलम इतिया अलग मिश्रण मैं इते बाकी दिम दुनिया कोई मिश्रण खिनि प्रथमते व्हाइट मिश्रण अलग मैं बाकी दिलु इतिया इते अलग मान ड्राई फ्रूट्स एतु लेयर तो अलग मान दी दिम ऊपर दिमे एबारो आमी तथापि मजर लेयर तो अलग मान दी दूँ ये अलग ड्राई फ्रूट्स दी दिले बेसिको दिले केक तो बहुत टेस्टी है इतना आम जीख मिश्रण रही गई से तक अलग
বিটৰ ৰস মিলাই দিম। আমি খুব বেছি নিমিলাওঁ, মই ইয়াত 2 টিস্পুন মিলাইছোঁ। এতিয়া গোটেইটো আমি মিক্স কৰি লওঁ। দৰকাৰ কৰিলে আমি চাউলত দি দিম। আপোনালোকে দেখা পাইছে কালাৰটো খুব ধুনীয়া কালাৰ আহি যায়। নেচাৰেল ফুড কালাৰ ব্যৱহাৰ কৰিলে আমাৰ শৰীৰৰ ক্ষতি নহয়, কিন্তু আৰ্টিফিচিয়েল কালাৰ ব্যৱহাৰ কৰিলে আমাৰ হেল্থৰ কাৰণে বেয়া। ধুনীয়া এটা পিংকিছ কালাৰ আহি গৈছে। মই এতিয়া এটা কাম কৰিম, অকণমান এই লেয়াৰটোতো মই অকণমান ড্ৰিজল কৰি দিম, অকণমান চিটিকাই দিম। এইটো মানে মই অলপমান এনেই কালাৰটো ফেৰেকীৰ কাৰণে অলপমান চিটিকাই দিছোঁ। এতিয়া আমি পিংক কালাৰ লেয়াৰটো আমি ইয়াতে দি দিম। লাহে লাহে ঢালিব লাগিব, নহ'লে দুইটা মিক্স হৈ যাব। চাৰিওফালে বিয়পাই পেলাই দিব লাগিব, নহ'লে কালাৰটো নিমিলিব, ভাল নহ'ব। চাইডৰখিনিও যাতে লাহেকৈ, আমি জোৰত জোকাৰি দিলে দুইটা লেয়াৰ মিক্স হৈ যাব, সেয়েহে আমি লাহে লাহে দিব লাগিব যাতে দুইটা লেয়াৰ মিক্স নহয়। অলপমান হোৱাইট ওলাই থাকিব, আমাৰ বেয়া নালাগে দেখিবলৈ, আৰু বেছি ভালহে লাগিব। একেবাৰে ওপৰত আমি আকৌ ড্ৰাই ফ্ৰুটছখিনি আমি দি দিম, যিখিনি আমাৰ ৰৈ গৈছে। এনেকুৱা কেক এটা বনাই আপোনালোকে ঘৰত ট্ৰাই কৰি চাব, যদি ভাল লাগে ৰেচিপিটো তেনেহ'লে ভিডিঅ'টোত লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। এতিয়া আমি দেখা পাইছোঁ যে ধুনীয়াকৈ আমাৰ গোটেইখিনি হৈ গৈছে। এতিয়া আমি চামুচেদি অকণমান ওপৰত বিটৰ ৰস আমি ড্ৰিজল কৰি দিম, যাতে আমাৰ দেখিবলৈ আৰু ধুনীয়া হয়। অলপমান বিটৰ ৰস হ'লে আমি অলপমান ডেকৰেট কৰি দিম এনেধৰণে। এতিয়া ওপৰত ড্ৰাই ফ্ৰুটছখিনি আমি দি দিম। যি বৰ্তনতে আপোনালোকে কেকটো বনায় সেইটো মুখলৈকে মিশ্ৰণটো দিব নালাগে, নহ'লে ফুলিব নোৱাৰে। ড্ৰাই ফ্ৰুটছ আপোনালোকে যোনে যিমান ভাল পায় সিমান দিব পাৰে, বেছিকৈ ভাল পালে বেছিকৈ দি দিয়ক, আৰু যদি ইমান ভাল নাপায় তেনেহ'লে কমাই দিলেও হ'ব। চাইডত অলপ অলপ বগা লেয়াৰ দেখা গৈ আছে, কিন্তু আমি ড্ৰাই ফ্ৰুটছ দি দিছোঁ। এতিয়া আমি ওপৰত আলমণ্ড যিখিনি কাটি থৈছিলোঁ আমাৰ সেইখিনি দি দিছোঁ, কাঠবাদাম। এইটো আপোনালোকে এক প্ৰকাৰ ফ্ৰুট কেক বুলিও ক'ব পাৰে। দেখা পাইছেনে কালাৰটো কেনেকুৱা ধুনীয়া এটা কালাৰ আহিছে। এতিয়া আমি এইটো প্ৰেচাৰ কুকাৰটো প্ৰিহিট কৰিম, গেছটো অন, গেছৰ ফ্লেমটো অন কৰি অলপ সময় আমি কমেও 5 মিনিট আমি পুৰা হাই ফ্লেমত আমি কুকাৰটো গৰম কৰি ল'ম, আৰু কুকাৰৰ আমি ঢাকনি পৰা চিটিটো খুলি ল'ম। কুকাৰৰ আমাৰ যোনখন ঢাকনি থাকে সেইটো আমি চিটি খুলি ল'ম। চিটি খুলি আমি অলপ ঢাকি 5 মিনিট আমি এইটো পুৰা গৰম হ'ব দিম। চাওকচোন কেনেকুৱা দেখিছে বাৰু, নবনোৱাকেই বাৰু কেকটো বেটাৰখিনি দেখিবলৈ বৰ ধুনীয়া দেখা গৈছে। আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু দেখি? মোৰ কিন্তু বৰ ভাল লাগিছে। পাঁচ মিনিট প্ৰিহিট কৰাৰ পিছত আমি এইটো বেটাৰটো ইয়াত ভৰাই দিম, আৰু তাৰপিছত শেষত যেতিয়া ৰেডি হৈ যাব কেকটো তেতিয়া মই আপোনালোকক দেখাম। 45 মিনিট সময় আমি, 40-45 মিনিট সময় আমি ইয়াতে কুকাৰৰ ভিতৰত এই বেটাৰটো ৰাখিম, আৰু হৈছেনে নাই চাবলৈ খুৰিকা এডাল সোমাই বা টুথপিক এডাল সোমাই পেলাই আমি চাম
যদি চাফা হৈ ওলাই আহে তেতিয়াহ'লে কেকটো ভিতৰলৈকে সিজি গৈছে বুলি আমি গম পাম। আৰু যদি লাগি আহে মিশ্ৰণ তেতিয়াহ'লে আমি গম পাম যে হোৱা নাই আৰু অলপ সময় দিব লাগিব। আহকচোন এতিয়া আমি কুকাৰৰ ভিতৰত এইটো সোমোৱাই দিম। সাৱধানে সোমোৱাব যাতে আপোনাৰ হাতত এয়া আমি সোমোৱাই দিছোঁ। এতিয়া ভগৱানৰ নাম লৈ আমি আৰু এইখন বন্ধ কৰি দিম আৰু 45 মিনিটছ আমি ৱেইট কৰিম। ফ্লেমটো আপোনালোকে কমাই দিব, ফ্লেমটো এটা মিডিয়াম ফ্লেমত ৰাখিম আমি, নহ'লে কি হ'ব কেকটো পুৰি যাব পাৰে। চ' কেকটো হোৱাৰ সময়ত মই আপোনালোকক আকৌ দেখাম। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে বাৰু, যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো লাইক কৰি দিব। থেংক ইউ ছ' মাচ ফ্ৰেণ্ডছ। 45 মিনিটছ হৈ গৈছে, এতিয়া আমি কুকাৰৰ ঢাকোনখন খুলিছোঁ। ঢাকোনখন চাওঁ কেনেকুৱা হৈছে, কেয়া চাওঁ, ধুনীয়াকৈ কেকটো ওপৰলৈ ফুলি আহিছে। এতিয়া সিজিছেনে নাই চাবৰ কাৰণে আমি এডাল শলা সুমুৱাই পৰীক্ষা কৰি চাম, যদি চাফা হৈ ওলাই আহে তেনেহ'লে আমি সিজিছে বুলি গম পাম। চাওক সম্পূৰ্ণ চাফাকৈ ওলাই আহিছে, কেইবাটাও জেগাতে চাই ল'ব লাগিলে। এয়া চাওক সম্পূৰ্ণ চাফাকৈ ওলাই আহিছে, আমাৰ কেকটো পূৰা ৰেডি হৈ গৈছে। ধন্যবাদ।